নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা হামাছ আৰু ইজৰাইলৰ যুদ্ধই ভাৰতবৰ্ষৰ আভ্যন্তৰীণ ৰাজনীতিত প্ৰভাৱ বিস্তাৰ কৰিছে অতি সম্প্ৰতি দেখা পোৱা গৈছে কংগ্ৰেছৰ শীৰ্ষ নেত্ৰী পাক প্ৰাক্তন সভানেত্ৰী সোনিয়া গান্ধীয়ে এটা সম্পাদকীয় লিখিছে দিল্লীৰ পৰা প্ৰকাশিত দিল্লী মাদ্ৰাছৰ অন্যান্য ভাৰতবৰ্ষৰ বিভিন্ন চহৰৰ পৰা প্ৰকাশিত দেশৰে এখন আগশাৰীৰ ইংলিছ দৈনিকত ইংৰাজী দৈনিকত সেই এডিটৰিয়েল তেওঁৰ সেই এডিটৰিয়েল প্ৰকাশ পাইছে সোনিয়া গান্ধীৰ এই যি সম্পাদকীয় লেখা এই লেখাই সৰ্বত্ৰ চৰ্চা লাভ কৰিছে বিৰোধীয়ে ইয়াৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিশেষকৈ সোনিয়া গান্ধীয়ে যদিওবা হামাছৰ সেই আক্ৰমণ হামাছৰ ইজৰাইল আক্ৰমণ অভিশপ্ত সেই শনিবাৰটোত অক্টোবৰৰ 7 তাৰিখে অভূতপূৰ্ব বুলি উল্লেখ কৰিছে আৰু এই আক্ৰমণ ইজৰাইলৰ কাৰণে বিধ্বংসী বুলি উল্লেখ কৰিছে কিন্তু তাৰ পাছৰ চোৱাত ইজৰাইলক বিভিন্ন প্ৰকাৰে বিভিন্ন দিশত সমালোচনা কৰা পৰিলক্ষিত হৈছে আৰু ভাৰতবৰ্ষৰ স্থিতি মূলতঃ ভাৰতবৰ্ষৰ যি ইউনাইটেড নেশ্যনছত যি স্থিতি ৰাষ্ট্ৰসংঘত যি স্থিতি সেই স্থিতিকো সমালোচনা কৰা পৰিলক্ষিত হৈছে সোনিয়া গান্ধীয়ে যুদ্ধ তুংগত ইজৰাইলে এক প্ৰকাৰ যি ভূমাৰ্গেৰে যুদ্ধ সুনিশ্চিত কৰিছে ভূমাৰ্গেৰে যুদ্ধ আৰম্ভ কৰিছে ৱেষ্ট বেংকত প্ৰৱেশ কৰিছে গাজাতো আংশিকভাৱে প্ৰৱেশ কৰিছে তেনে সময়তে ভাৰতবৰ্ষৰ এখন আগশাৰীৰ ইংৰাজী দৈনিকত সোনিয়া গান্ধীৰ এটা সম্পাদকীয় লেখাৰ প্ৰকাশে তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে মই পুনৰ কৈছোঁ বিৰোধীয়েও মন্তব্য কৰিছে এতিয়া এই লেখাটো প্ৰায় 1500 শব্দৰ এই যি প্ৰবন্ধ সম্পাদকীয় প্ৰবন্ধ এই প্ৰবন্ধটোত সোনিয়া গান্ধীয়ে কি কি কথা কৈছে প্ৰথমতে আৰম্ভণিতে তেওঁ কৈছে হামাছৰ এই আক্ৰমণ অভূতপূৰ্ব আৰু এই আক্ৰমণ ইজৰাইলৰ কাৰণে বিধ্বংসী আছিল তাৰ পিছৰ পেৰেগ্ৰাফকেইটাত মূলতঃ তেওঁ ক'ব বিচাৰিছে ভায়লেঞ্চৰ হিংসাৰ এই পৃথিৱীত কোনো স্থান নাই আৰু সমান্তৰালকৈ তেওঁ কৈছে ইজৰাইলৰ যি উপৰ্যুপৰি আক্ৰমণ যি আক্ৰমণে গাজাত বসবাস কৰা নিৰপৰাধী লোকক মূলতঃ মহিলা আৰু শিশুক টাৰ্গেট কৰাৰ ঘটনাৰো তেওঁ তীব্ৰ ভাষাৰে নিন্দা কৰিছে তেওঁ কৈছে প্ৰতিশোধৰ যোগেদি ইজৰাইলে নিজৰ যি শক্তি সেই শক্তি প্ৰদৰ্শন কৰাৰ চেষ্টা কৰিছে আৰু হামাছ আৰু গাজাবাসীক বা পেলেষ্টাইনবাসীক একাকাৰ কৰি দিয়াৰ ইজৰাইলৰ যি কাৰ্য এই কাৰ্যকো নিন্দা কৰা পৰিলক্ষিত হৈছে সোনিয়া গান্ধীয়ে আৰ্টিকলটোৰ প্ৰবন্ধটোৰ পিছৰ চোৱাত তেওঁ কংগ্ৰেছৰ স্থিতি বা ভাৰতবৰ্ষৰ সামগ্ৰী স্থিতি বা ভাৰতবৰ্ষৰ বিশ্বমঞ্চত স্থিতি কি হ'ব লাগিছিল বৰ্তমান কি হোৱা উচিত বা কি হ'ল সেই সম্পৰ্কে বিস্তৃতভাৱেও তেওঁ লিখিছে কালেক্টিভ পানিছমেণ্ট শব্দটো তেওঁ ব্যৱহাৰ কৰিছে হামাছে এই ঘটনা সংঘটিত কৰিছিল যি ঘটনাত 1400 লোকৰ মৃত্যু হ'ল 240 লোক এতিয়াও পণবন্দী হৈ আছে তাৰে কেইজনমান লোকক ইজৰাইলী সৈনিকে মুক্ত কৰি লৈ আহিব পাৰিছে কিন্তু ইজৰাইলৰ ফালৰ পৰা উপৰ্যুপৰি যি আক্ৰমণ বিশেষকৈ আকাশমাৰ্গেৰে আক্ৰমণ সেই আক্ৰমণ চলি আছে ৱেষ্ট বেংকতো ইজৰাইলে প্ৰৱেশ কৰাৰ খবৰ আহিছে তেনে সময়ত গাজালৈ যি মানৱীয় সাহাৰ্য যি সাহাৰ্য সামগ্ৰী প্ৰৱেশৰ যি ৰাস্তা সেই ৰাস্তাই ইজৰাইলে বন্ধ কৰি দিয়াৰ ফলতো সোনিয়া গান্ধীয়ে ইজৰাইলৰ এই স্থিতিক তীব্ৰ সমালোচনা কৰা পৰিলক্ষিত হৈছে ইজৰাইলৰ যি নীতি গাজাক সমূলি নিঃশেষ কৰা এই নীতিকো সমালোচনা কৰিছে মূলতঃ সোনিয়া গান্ধীয়ে তেওঁ কৈছে হামাছ আৰু ইজৰাইলক হামাছ আৰু পেলেষ্টাইনক বা হামাছ আৰু গাজাবাসীক একাকাৰ কৰা কাৰ্য ঠিক হোৱা নাই অমানৱীয় আৰু যি সাহাৰ্যসমূহ বাধা দিয়া যিসমূহ সাহাৰ্য যুদ্ধক্ষেত্ৰত পণবন্দী হৈ থকা লোকসকললৈ গৈছে বা যুদ্ধক্ষেত্ৰত যাক আমি কোলেটেৰেল ডেমেজ বুলি কওঁ যুদ্ধক্ষেত্ৰত এই আবদ্ধ হৈ থকা লোকসকললৈ গৈছে সেই সাহাৰ্য বন্ধ কৰি দিয়া কাৰ্য পৰিপন্থী ইহৰ পৰিপন্থী আন্তঃৰাষ্ট্ৰীয় যিসমূহ আইন আছে আইনসমূহৰো পৰিপন্থী আৰু অমানৱীয় বুলি তেওঁ উল্লেখ কৰা পৰিলক্ষিত হৈছে ডিফেন্স মিনিষ্টাৰ ইজৰাইলৰ ডিফেন্স মিনিষ্টাৰৰ এটা মন্তব্যৰ উদ্ধৃতিও দিয়া হৈছে এই লেখাটোত এই প্ৰবন্ধটোত ডিফেন্স মিনিষ্টাৰগৰাকীয়ে কৈছিলে ক্ষমা কৰিব ডিফেন্স মিনিষ্টাৰগৰাকীয়ে বিগত সময়ত কৈছিলে গাজাত বসবাস কৰা লোকসকল হিউমেন এনিমেল এই শব্দ ব্যৱহাৰ কৰিছিল আৰু সোনিয়া গান্ধীয়ে ক'ব বিচাৰিছে যিসকল লোকৰ পূৰ্বপুৰুষে হলোকাষ্টৰ সন্মুখীন হৈছিল গণহত্যাৰ সন্মুখীন হৈছিল জাৰ্মানীত হিটলাৰৰ গণহত্যাৰ সন্মুখীন হৈছিল সেই অনুৰূপ ধৰণৰ গণহত্যা সেইসকল লোকৰ সাহসে কৰাটো নিন্দনীয় বা কেনেকৈ কৰিব পাৰিছে ইয়াৰ ওপৰত প্ৰশ্ন কিন্তু সোনিয়া গান্ধীয়ে উত্থাপন কৰিছে অৰ্থাৎ সেই মধ্যপ্ৰাচ্যত চলি থকা এখন যুদ্ধই এতিয়া ভাৰতবৰ্ষৰ আভ্যন্তৰীণ ৰাজনীতিত প্ৰভাৱ বিস্তাৰ কৰিছে কাৰণ ইয়াৰ প্ৰত্যুত্তৰ আজি কংগ্ৰেছৰ
কংগ্রেসের প্রতিনিধি কংগ্রেসের মুখপাত্র সুধাংশু ত্রিবেদীয়ে প্রত্যুত্তর দিছে কি প্রত্যুত্তর দিলে জনাম বিদেশ মন্ত্রণালয়ের যে স্থিতি সেই স্থিতির কথাও সোনিয়া গান্ধীয়ে কৈছে বিদেশ মন্ত্রণালয়ে স্থিতি স্পষ্ট করেছিল আজি দশ বারো দিনের পূর্বে বিদেশ মন্ত্রণালয়ে কৈছে প্যালেস্টাইন স্বাধীন হওয়াটো স্বতন্ত্র হওয়াটো সার্বভৌম হওয়াটো বিদেশ মন্ত্রণালয়ে বিচাৰে যে টু স্টেট থিওরি সেই টু স্টেট থিওরির পোষকতা করে বিদেশ মন্ত্রণালয়ে আর সেই যে স্থিতি ভারতবর্ষের সেই স্থিতি স্থিতিয়ে হয়েছে কংগ্রেসের গতিকে কংগ্রেসে সেই স্থিতি লৈছিল নীতিগতভাবে সেই স্থিতি লৈছিল সেই স্থিতি হয়েছে প্যালেস্টাইন এখন স্বতন্ত্র বা এখন স্বাধীন প্যালেস্টাইন গঠন হওয়াটো অর্থাৎ ইসরায়েল আর প্যালেস্টাইনে শান্তিপূর্ণভাবে সহবাস করা যখন প্যালেস্টাইনত যখন লোকে বসবাস করব অধিকার সুনিশ্চিত হওয়া বা যখন ইসরায়েলত যখন বসবাস করব অধিকার সুনিশ্চিত হওয়াটো কংগ্রেসে বিচাৰে কংগ্রেসের এয়া নীতিগত কথা বা নীতিগত সিদ্ধান্ত এই সিদ্ধান্তে আজিও কংগ্রেস অটল আছে বলে সোনিয়া গান্ধীয়ে উল্লেখ করেছে আর এই যুদ্ধ অবসান ঘটিব লাগে আর বিশ্বর শক্তিশালী দেশ সমূহক সমালোচনা করা পরিলক্ষিত হয়েছে সোনিয়া গান্ধীয়ে কিয় সমালোচনা করেছে কব বিচাৰিছে কৈছে আর্টিকলট প্রবন্ধট কৈছে বিশ্বর প্রভাবশালী দেশ সমূহ কব বিচাৰিছে মার্কিন যুক্তরাষ্ট্রের কথা কব বিচাৰিছে কব বিচাৰিছে ইংল্যান্ডের কথা এই দেশ সমূহে যুদ্ধত উচতনি দিছে আর এই যুদ্ধ যদি বন্ধ নহয় এই হিংসার যে চক্র এই চক্রর কেতিয়াও অন্ত নপরিব এখন যুদ্ধর পর আন এখন যুদ্ধ আরম্ভ হব আর সেইখন যুদ্ধর পর আন এখন যুদ্ধ আরম্ভ হব মানুষের প্রাণ যাব এই কথা সোনিয়া গান্ধীর এটা আহ ইউনাইটেড নেশন জেনারেল এসেম্বলির যে ভোটিং হয়েছিল বিশেষক সেই যে মতদান হয়েছিল অংশীদারী দেশ সমূহের সদস্য দেশ সমূহের সেই মতদানত ভারতবর্ষের যে ভূমিকা সেই ভূমিকাকে সমালোচনা করা হয়েছে আর এই মতদান হয়েছিল যুদ্ধ বন্ধ করবলৈ এই মতদান হয়েছিল যুদ্ধ বিরতির কারণে ১২০খন সদস্য রাষ্ট্রয় এই যে মতদান এই মতদানত অংশগ্রহণ করেছিল কিন্তু ভারতবর্ষ ইয়ারপর বিরত আসে ভারতবর্ষ বিরত থাকার যে স্থিতি সেই স্থিতিকে সমালোচনা করেছে এই মতদানত যে প্রস্তাবের বিরুদ্ধে মত প্রদান করেছে ভোট প্রদান করেছে মার্কিন যুক্তরাষ্ট্র আর গ্রেট ব্রিটেনে কিন্তু পৃথিবীর বহু বিশ্বর বিশেষ বহুকেখন পশ্চিমীয়া দেশে এই প্রস্তাবের যুদ্ধ অন্ত পেলার এই প্রস্তাবের সপক্ষে ভোটদান করেছিল ভারতবর্ষ আঁতরি কিয় থাকিল ভারতবর্ষ আঁতরি থাকার কারণটা হয়েছে এই প্রস্তাবট হামাসর এই আক্রমণক সন্ত্রাসবাদীর আক্রমণ এই কথা উল্লেখ করা হওয়া নাছিল ভারতবর্ষে দাবি উত্থাপন করেছিল প্রস্তাবট এই কথা উল্লেখ করবলে কিন্তু এই কথা উল্লেখ নকরার কারণে ভারতবর্ষ ইউনাইটেড নেশন জেনারেল এসেম্বলির যে মতদান প্রক্রিয়া যে মতদান প্রক্রিয়াত সদস্য রাষ্ট্র ১২০খন সদস্য রাষ্ট্র অংশগ্রহণ করেছিল সেই মতদান প্রক্রিয়ার ভারত আঁতরি আসে অ্যাবস্টেইন করেছিল ভোট দিয়া নাছিল বিভিন্নজনে কব খোঁজে ভারতবর্ষের ভোট দি যে ইওভির প্রক্রিয়া আছে এক্সপ্লেনেশন অফ ভোটর প্রক্রিয়া আছে সেই এক্সপ্লেনেশন অফ ভোটত ভারতবর্ষই কি বিচাৰে সেইটো কথা উল্লেখ করব পারিল হয় অর্থাৎ ভারতবর্ষ যদিহে বিচাৰে হামাসরে আক্রমণক সন্ত্রাসবাদী আক্রমণ বলে আখ্যা দিব পারে আখ্যা দিব লাগে সেই কথা ইওভিত উল্লেখ করব পরা গোল হয় কিন্তু সেই কথা ইওভিত উল্লেখ করা নহল সোনিয়া গান্ধীর যে প্রবন্ধ সেই প্রবন্ধটোর সারমর্মখিনির বিশ্লেষণ আগবালো মূলত হামাসর সেই আক্রমণক অভূতপূর্ব বলে কৈছে বিধ্বংসী বলে কৈছে কারণ কিন্তু ইয়ার প্রত্যুত্তর দিয়ে ইসরায়েলে যে গণহত্যা আরম্ভ করেছে ভাষাত গণহত্যা সেই গণহত্যার বিরোধিতা করেছে আর যুদ্ধর অন্ত পড়ার পোষকতা করেছে আর ভারতবর্ষই প্রধানমন্ত্রীগুলো যুদ্ধ আরম্ভ হওয়ার পুনসাতে যে টুইট করেছিল সেই টুইটত প্যালেস্টাইনবাসীর সঙ্গে সমমর্মিতা প্রকাশ নকরার কারণে প্রধানমন্ত্রীগুলো সমালোচনা করা পরিলক্ষিত হয়েছে এটা বিরোধীয়ে কি কলে এই প্রবন্ধ ছপা হওয়ার পিছত বিরোধীয়ে মন্তব্য দিছে বিরোধীয়ে কৈছে কংগ্রেসে এই যুদ্ধটো এপিজমেন্ট পলিসি এরা নাই তুষ্টিকরণের যে রাজনীতি সেই রাজনীতি কংগ্রেসে ধরে রাখিছে এই যুদ্ধর পরাও কংগ্রেসে রাজনৈতিক লাভালাভ লোবলৈ চেষ্টা করেছে এই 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 অভিযোগ বিজেপির বিজেপিয়ে কৈছে বা প্রধানমন্ত্রী নরেন্দ্র মোদীও আজি এক মন্তব্য করলে তেওঁ কলে কংগ্রেসে কেতিয়াও যে ভয়াবহতা সন্ত্রাসবাদের ভয়াবহতা উপলব্ধি করব পৰা নাই যার ফলশ্রুতি বিভিন্ন সময়ত সন্ত্রাসবাদের সঙ্গে সমমর্মিতা বা সহ অবস্থান করা দেখা পোৱা গৈছে আর লগতে সমান্তরালক সুধাংশু ত্রিবেদী বিজেপির মুখপাত্র কৈছে যি এক প্রবন্ধ প্রকাশ পালে সোনিয়া গান্ধীর এই প্রবন্ধই ভারতবর্ষের যে মান সন্মান ডিগনিটি প্রেস্টিজ ইত্যাদি ইত্যাদিক উলঙ্ঘা করেছে বা যি
সন্মান জনাব লাগে ভাৰতবৰ্ষৰ প্ৰেষ্টিজ আৰু ডিগনিটিক বা সহাৰি যি ভাৰতবৰ্ষৰ প্ৰেষ্টিজ আৰু ডিগনিটিক জনাব লাগে সেই প্ৰেষ্টিজ আৰু ডিগনিটিক সন্মান বা সহাৰি কংগ্ৰেছে জনোৱা নাই আন্তঃৰাষ্ট্ৰীয় এটা বিষয়ত যে দেশখন বিৰোধীয়েই হওক বা শাসক দলেই হওক একেমুখে একেশাৰীত থিয় হ'ব লাগে এই নীতিৰ পৰা বিচলিত হৈছে কংগ্ৰেছ বুলি বিজেপিয়ে কৈছে আৰু সমান্তৰালকৈ বিজেপিয়ে কৈছে ইজৰাইলৰ সৈতে সু সম্পৰ্ক কংগ্ৰেছৰ দিনতে আৰম্ভ হৈছিল ৰাজীৱ গান্ধীৰ দিনতে আৰম্ভ হৈছিল আৰু সি এই সু সম্পৰ্ক আগবঢ়াই লৈ গৈছিলে প্ৰধানমন্ত্ৰী পি ভি নৰসিংহ ৰাওৱে আৰু তাৰ পিছত অটল বিহাৰী বাজপেয়ী বা মনমোহন সিঙে এই সম্বন্ধ আগবঢ়াই লৈ গৈছিল কংগ্ৰেছৰ প্ৰধানমন্ত্ৰীয়ে ইজৰাইলৰ সৈতে সু সম্পৰ্ক গঢ়িবলৈ চেষ্টা কৰাৰ সময়ত ছোনিয়া গান্ধীৰ এই আৰ্টিকলটোৰ প্ৰয়োজনীয়তা কিমান আছিল বুলি বিজেপিয়ে প্ৰশ্ন কৰিছে এনেবোৰ প্ৰশ্ন উত্থাপন হৈছে প্ৰিয় দৰ্শক ইজৰাইল আৰু হামাছৰ যি যুদ্ধ সেই যুদ্ধত সঁচাকৈ নিৰপৰাধী লোকৰ মৃত্যু হৈছে আৰু যি সাহায্য সামগ্ৰী সেই সাহায্য সামগ্ৰী পৰ্যাপ্ত পৰিমাণে গাজা নোপোৱাৰ ফলত বহু লোকৰ প্ৰাণ গৈছে তেওঁলোকে উচিত চিকিৎসা পোৱা নাই শিশুৰ প্ৰাণ গৈছে মহিলাৰ প্ৰাণ গৈছে এনেবোৰ খবৰ আমাৰ মাজলৈ আহি পৰিছে যুদ্ধ বন্ধ হোৱাটো বিচৰা হৈছে কিন্তু হামাছো নিঃশেষ হোৱাটো সকলোৱে বিচাৰিছে বিশ্বৰ পৰা সন্ত্ৰাসবাদ নিৰ্মূল হোৱাটো সকলোৱে বিচাৰিছে কিন্তু ছোনিয়া গান্ধীৰ এই প্ৰবন্ধই যে অনাগত সময়ত ভাৰতবৰ্ষৰ ৰাজনৈতিক ক্ষেত্ৰখনত সুদূৰপ্ৰসাৰী প্ৰভাৱ পেলাব এয়া ধুৰুক সেয়া নিশ্চিত তাৰ সমান্তৰালকৈ তেওঁ প্ৰবন্ধই ৰাজনৈতিক বিশ্লেষকসকলকো চিন্তাৰ সমল দিছে প্ৰিয় দৰ্শক এই বাতৰিৰ শিৰোনাম দখল কৰাৰ কাৰণে আমি বিশ্লেষণ কৰিবলৈ অৱকাশ পালোঁ এই বিশ্লেষণ কেনে পালে জনাব আমাৰ ইউটিউব হেণ্ডেল আৰু ফেচবুক পেজৰ যোগেদি জনাব পাৰিব সমান্তৰালকৈ মন্তব্য কৰি থাকিব আৰু চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ